নমস্কাৰ, মই প্ৰিয়াংকা বৰালি। পোনপ্ৰথমতে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। যোৱাকালি যি টক শ্ব' হৈছিলে, সেই টক শ্ব'ত আপোনালোকে যিসকলে মোক ছাপোৰ্ট কৰিছে, অনুৰাগী মোৰ ৱেল উইচাৰ্ছসকল, সকলোকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। কিন্তু মই এই মুহূৰ্তত এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ বাধ্য হৈছোঁ অন্য এটা কাৰণত। যোৱাকালিৰ অনুষ্ঠানটো শেষ হোৱাৰ পিছত আমাৰ প্ৰাগ নিউজৰ এম ডি সঞ্জীৱ নাৰায়ণ ডাঙৰীয়াই আমাক অনুষ্ঠানটো হৈ যোৱাৰ পিছত বিশেষভাৱে তেখেতে মোক ব্যক্তিগতভাৱে মোক কৈছিলে যে যি হ'ল, তুমি তোমাৰ ক'বলগীয়াখিনি ক'লা, আমাক পাৰ্চনেলি তুমিও বেয়া নাপাবা আৰু আশা কৰোঁ তুমিও আমাক বেয়া নোপোৱা। ময়ো ক'লোঁ যে মই বেয়া পাবলগীয়া কথা যিখিনি আছিলে মই তাৰ কাৰণে মই উত্তৰ দিবলৈ আহিলোঁ, ক'লোঁ। আৰু তেওঁলোকে মোক অতিথি হিচাপে সেইখিনি শেষ মুহূৰ্তত তেওঁলোকে মোক সুন্দৰভাৱে তেওঁলোকে বিদায় দিওঁতে তেওঁলোকে সেইখিনি সময়ত এখন ফটো একেলগে তুলিছিলে। ভদ্ৰতাৰ খাতিৰত ময়ো তুলিছোঁ তেওঁলোকৰ লগত। কিন্তু মই এইটো কথা বুজি পোৱা নাই, এই ফটোখন লৈ আজি তেওঁলোকে শ্বেয়াৰ কৰি পেলাই কি বুজাব বিচাৰিছে, ইয়াৰ আঁৰত ৰহস্য কি। যেতিয়া প্ৰথম গম পাইছোঁ সঞ্জীৱ নাৰায়ণ ডাঙৰীয়াই এইখন ফটো তেওঁ শ্বেয়াৰ কৰিছে, তেতিয়া মই তেখেতক ব্যক্তিগতভাৱে ফোন কৰি কৈছোঁ যে এই ফটোখন আপুনি আজি কিয় শ্বেয়াৰ কৰিছে। মানুহক বেলেগ ধৰণে এই কথাখিনি ঘূৰাই পেলাই বুজোৱাটো মই এইটো কথা কেতিয়াও সমৰ্থন নিদিওঁ। ফটো এখন তুলি পেলাই তেওঁ আজি সেইখন ফটো শ্বেয়াৰ কৰাটো মই ভাল পোৱা নাই, গতিকে মই তেখেতক ব্যক্তিগতভাৱে সেইটো কথা প্ৰশ্ন কৰিলোঁ। তেখেতে তেতিয়া ক'লে হ'ব, মই এখন ফটো গুচাই দিম। কিন্তু ইতিমধ্যে সেইখন ফটো কেইজনমান ব্যক্তিয়ে শ্বেয়াৰ কৰি আছে। যিসকলে শ্বেয়াৰ কৰি আছে মই ভালকৈ আপোনালোকক জনাবলৈ বিচাৰিছোঁ। মোৰ নিচিনা সাধাৰণ গায়িকা এগৰাকীৰ প্ৰয়োজনো নাই বুজাবুজি কৰিবৰ কাৰণে। আমি কষ্ট কৰি উঠা মানুহ, কষ্ট কৰি যাম। নাই আগতে বুজাবুজি কৰিছিলোঁ, নাই কৰি আছোঁ, নাই কৰিম ভৱিষ্যতলৈ। আৰু ব্যক্তিগতভাৱে মই মোৰ ফালৰ পৰা সম্পূৰ্ণভাৱে আপোনালোকক জনাই দিছোঁ, বিশেষকৈ সঞ্জীৱ নাৰায়ণ ডাঙৰীয়া আৰু প্ৰাগ নিউজক মই জনাইছোঁ। আপোনাক বিশেষকৈ সঞ্জীৱদা মই যথেষ্ট সন্মান কৰোঁ আগৰ পৰাই। আপোনাৰ লগত কথাটো বেলেগ, কিন্তু দেৱজিৎ ভূঞা ডাঙৰীয়াৰ লগত মোৰ যিখিনি কথা আছিলে সেইখিনি সম্পূৰ্ণভাৱে মই মুকলিকৈ ক'লোঁ। মই আপোনাক কৈছোঁ বিশেষভাৱে, আপুনি এইখন ফটো প্ৰথমতে শ্বেয়াৰ কৰিছিলে, মই তেতিয়া মনা কৰাৰ পিছত আপুনি গুচালে, তাৰপিছত এইখন ফটো কেনেকৈ শ্বেয়াৰ হ'ল আৰু কি বুজাইছে মই এইটো কথা আপোনাক সুধিব বিচাৰিছোঁ। আপুনি স্পষ্টভাৱে কওক যে মোৰ আপোনাৰ লগত বুজাবুজি হৈছিলে নে আপোনালোকৰ অনুষ্ঠানটোৰ লগত বুজাবুজি হৈছিলে, কাৰণ মই জনাততো মই তেনেকৈ যোৱা নাই। গতিকে আপুনি আৰু আপোনাৰ প্ৰাগ নিউজৰ সেই ব্যক্তিসকলক মই সুধিব বিচাৰিছোঁ, আপোনালোকে স্পষ্টভাৱে এইখিনি সম্পূৰ্ণভাৱে মানুহক মুকলিকৈ কওক। আৰু মোৰ বুজাবুজি কেতিয়াও আপোনালোকৰ লগত নাছিল, কাৰো লগত নাছিল, নাই এতিয়া আছে, নাই আগলৈ হ'ব। আৰু মই ব্যক্তিগতভাৱে আপোনালোকক জনাওঁ যে কোনো দিনাই আপোনালোকৰ প্ৰাগ চেনেলৰ কোনো অনুষ্ঠানত যাতে মোক নেমাতে, মোৰ অনুষ্ঠান যাতে আপোনালোকে লাইভ নকৰে, মোৰ গান যাতে আপোনালোকে নবজায়, সম্পূৰ্ণভাৱে মই ব্যক্তিগতভাৱে আপোনালোকক বয়কট কৰিছোঁ। ধন্যবাদ।